নমস্কাৰ বন্ধুসকল স্বাগতম এটা নতুন ভিডিও মানে দৌড়ি দৌড়ি মানে আজি দৌড়ি দৌড়ি আৰম্ভ মানে এনেকুৱা আমাৰ মানে কবলৈ গলে বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত মানে জিলিকি থকা মাজুলী এখন গাঁও হৈছে খালমৰা এই খালমৰাত মানে বিশেষভাৱে আয়োজন কৰিছোঁ আমি মানে কেনেধৰণে কৰা হৈছে আয়োজনটো বিশেষকৈ কৈ দিওঁ আমাৰ দীপদা আছে লগত আমাৰ মানে গোটেই আয়োজনৰ ক্ষেত্ৰত আমাৰ একচুৱেলি তিনিদিনীয়া কাৰ্যসূচী আমাৰ যিহেতু মাজুলীত মূৰ্তি নিৰ্মাণ নহয় প্ৰতিমা নিৰ্মাণ কৰা নহয় সেইকাৰণে আমি যোৰহাটৰ পৰা প্ৰতিভা আনিব লাগে আনি পেলাই আমি সকলোৱে সাময়িকভাৱে সেইদিনা মূৰ্তিখন আনি পেলাই মানে প্ৰতিমা স্থাপন কৰালৈকে আমি খুব ফূৰ্তি কৰোঁ ফূৰ্তিতে পৰে আৰু আচ্ছা মানে আজিৰ অনুভৱ কেনেকুৱা আপোনাৰ আজি বিন্দাছ বিন্দাছ সকলো আপুনি দেখিছে ইমান বেছি উৎফুল্লিত সকলো ল'ৰা ছোৱালী ডেকা গাভৰু গাঁৱৰ বৃদ্ধলৈকে সকলো ওলাই আহিছে ওলাই আহি আমাৰ আজি প্ৰতিমা বিসৰ্জন মানে আজিৰ পৰা এক বছৰৰ কাৰণে আমি সৰস্বতী মাক বিদায় দিব লাগিব গতিকে সৰস্বতী মায়ে যেন সকলোকে বিদ্যাত পাৰ্গত কৰি তোলে বঢ়িয়া বঢ়িয়া সকলো আশা লৈ পেলাই আমি আজি প্ৰতিমা বিসৰ্জন কৰিম আৰু তেনেদৰে পৰা নহয় আজি বহুত দুখ থাকি যাব কিয়নো মাক আজি বিসৰ্জন দিবলগীয়া হ'ব নদীৰ মাক আজি বিসৰ্জন দিয়া হ'ব হয় বাৰু আৰু তেনেদৰে আজি মানে ভিডিঅ'টো আৰম্ভ কৰা হৈছে আৰু খাতাৰে দেখিছে আপোনালোকে সেইপিনে আগত গৈ আছে আৰু আগত মানে আজিকালি ল'ৰাবিলাক অলপ যুঁজটো কম দেখিছোঁ মানে যুঁজটো কম তেনেকুৱা নহয় মানে এইবাৰ গাঁৱত কি হৈছে ছখনকে পূজা এখন গাঁৱত ছখন পূজা অনুষ্ঠিত হৈছে এখন গাঁৱত মানে মাজুলী ডাঙৰ সৰ্ববৃহৎ ডাঙৰ এখন ছখনকে পূজা অ' মাই গড সকলো মানুহ ডিভাইড হৈ গৈছে ছখন পূজা ঠিক আছে সকলোৱে একেটা সময়তে বিসৰ্জন কৰিব যিহেতু সেয়েহে মানে সেইটো জেগা ভাল লাগিব নহয় সেইটো জেগা আমি য'ত বিসৰ্জন কৰিম তাত বহুত বেছি ভাল লাগিব কাৰণ সকলো মূৰ্তি আহি একেটা জেগাতে গোট খাব তাৰপিছত আমি বিসৰ্জন কৰিম একেলগে বঢ়িয়া বঢ়িয়া আৰু মানে দেখিছে আপোনালোকে তাৰ আগত গৈ আছো আৰু আগত মানে বিশেষ কৰি কাম আমি মানে বহুতে বকি দিলোঁ আৰু চাওক আগত মানে কেনেকুৱা ফিল মানে বহুত এটা বেলেগ ফিল লাগিছে আৰু আগৰ পৰা মানে এইখন দলং আমাৰ মানে গাঁৱৰ মেইন ৰাস্তা মানে এইটোৱে আৰু এইপিনে যাব এক ৰাউণ্ড দিয়া হয় মানে গোটেই গাঁওখন আৰু সেয়েহে মানে গোটেই এইপিনে দেখিছে গোটেই ফিল এইপিনে আজিকালি যিটোহে পৰিস্থিতি চলিছে জানে আজিকালি নাচোনৰ বদলি খোজকাঢ়িহে মানুহ যায় আগত আগতে যায় চব মূৰ্তি তাত গৈছে গৈছে ইয়াৰ পৰা ইয়াতে নাচিব লাগে কিন্তু তাত গৈছে বৌ কি যে হ'ব মানে ডেকা সমাজৰ মানে আজিকালি জোচ নাইকিয়া নিচিনাই লাগিছে কিন্তু আৰু মোৰ পাছত দেখিছে পানী পানী হৈ গেয়া মানে আগৰ মানে কি বুলি কয় বিহু লাগে কিন্তু আজিকালি কি আৰু মানে বেলেগৰ গানহে লাগে আৰু এইপিনে দেখিছে পূৰা আহি আছে আৰু এইপিনে দেখিছে আপোনাৰ সৰস্বতী পূজা এইপিনে লিখা আছে তাত শালমৰা হাইস্কুল আৰু আহি আছে বিশেষভাৱে আৰু আমিও গৈ আছোঁ মানে গাঁওখন এক ৰাউণ্ড দি আৰু বলত মানে এফালে বিয়া আৰু এফালে সৰস্বতী পূজা আৰু এইপিনে দেখিছে মানে বিয়া ঘৰৰ মানে আমাৰ গাঁৱত এফালে বিয়া আৰু কইনা ভাইক নহয় জানো চকুত ইমান দিবা নে মানে বিয়ালৈ নিমন্ত্ৰণ জনা নাই কিন্তু হ'লেও মানে আচ্ছা মানে এইপিনে কইনা ওচৰলৈ আহিছে মানে এফালে সৰস্বতী পূজা আৰু এফালে কইনা আৰু কইনা এইপিনে আছে বাকী এইপিনে বিয়াৰ পৰিৱেশ এইপিনে দেখিছে আপোনালোকে বিয়াৰ পৰিৱেশ আৰু বা শুভেচ্ছা থাকিল আহিবলগীয়া দিনবিলাক যাতে মানে কুশলে হয় আৰু বা এতিয়া এটা নতুন জাৰ্ণি ৰ'ব ৰ'ব কি ফকটীয়া কেমেৰা ঠিক নাই ইমান ধুনীয়া কইনাজনী ইমান ক'লা আহিলে মোৰ কেমেৰাটোৱে বেয়া মানে কইনা ইমান ধুনীয়া আছিলে ইমান ধুনীয়া আছিলে কি ক'ম আৰু একদম ফিদা হৈ গৈছিলো আৰু হ'লেও আৰু বাইদেউ মানে বা শুভেচ্ছা থাকিল মানে ঘৰ পাব শুভেচ্ছা থাকিল চেক তাৰপিছত এইপিনে চকুটি বা খাই লওঁ কিবা এটা খাবলৈ কৈছে কিন্তু নাখাওঁ কাৰণ সৰস্বতী পূজা আছে বাকী গৈ থাকোঁ ৰাইজ আহিছোঁ দেই আৰু মাজে মাজে ক'ৰ ছোৱালী ল'ৰা মাজে মাজে মানে এফালে বিয়া খাই আহিছোঁ বিয়া মানে চকগুটি খাই আহিছোঁ আৰু আনফালে আমাৰ সৰস্বতী পূজা ঐ এফালে মানে বিয়াও খাই আহিলোঁ এফালে সৰস্বতী পূজা একেলগে খালোঁ বাৰু আগদিনা আজি বিয়া মানে চকগুটি খাই আহিছোঁ মোৰ অনুভৱটো কেনেকুৱা হৈছে আপুনি ক'ব লাগিব আজি দিনটো কিবা উৎসৱৰ বতৰ যে এফালে এফালে ধূলি ধূলি এফালে ৰুচি ভাজি এফালে ভাত মাই বেলেগ এনেকুৱা পাৰ্টি কেনেকুৱা লাগিছে ভাল লাগিছে ন চবৰে যদি ভাল লাগিছে আমাৰনো কিয় বেয়া লাগিব আৰু এইপিনে আৰু এইফালে ভোক লাগিছে কি ঘৰলৈ যোৱা এতিয়া ঘৰলৈ যোৱা ঘৰলৈ যোৱা চিষ্টেম নাই মূলতে আমাৰ মাক মানে সৰস্বতী দেৱীক উতুৱাই মেলি থৈ আহিব লাগিব তাৰপাছতে মানে কি খাই খাই ল'ব আৰু মানে কি আৰু আমাৰ বিশেষকৈ মানে আগতে খেলাত মানে নিজৰ গোটেইখিনি ডেকা লোক সহায় কৰে কিন্তু এইবাৰ মানে বিশেষকৈ আচ্ছা বিৰিয়ানি নুয়া আৰু মানে কেনেকুৱা লাগিছে মজা মজা মজা
আমাৰ পূজা আয়োজন সমিতি মানে সমিতি নহয় পূজা আয়োজন কৰা গোটেই মানে মানুহৰ ভিৰৰ পৰা দেখিছে বিয়া খাবলৈ হ'ব পথাৰ মাজে মাজে গৈছে কি আচৰিত মানে পথাৰ মাজে মাজে অ' আৰু ভগা দলঙৰ মাজে মাজে দৌৰি পেলাই দেখিছে এপিনে আহি আছে কিন্তু নচা পাৰ্টি দেখা নাই এতিয়ালৈকে নাচিব লাহে লাহে মানুহে ৰ'ব চাই থাকক দেখিছা ঘৰৰ পৰা কি আনি চাউল মাৰিছে অ' মাই গড আৰু এফালে মানে সেইখন মূৰ্তি আৰু এফালে দেখিছে চাওক আপোনালোকে এইখন মূৰ্তি আৰু এফালে এতিয়া অলিকা দুখন মূৰ্তি হ'ব বাকী মূৰ্তি বিসৰ্জন দিলে আৰু মানে চাই থাকক মানে ইয়াত মানে জপিয়া জপিয়া ফিল এপিনে এখন মূৰ্তি সেইখন মূৰ্তিৰ লগত সেইখন মূৰ্তি জয়াই নিব এতিয়া দুখন এতিয়া বৰ্তমান দুইখন মূৰ্তি হয় আৰু একেলগে মানে বিসৰ্জন দিম দিয়ক চাই থাকক দেখিছে এখন ক'ব লাগে আগে যিহেতু দুইখন মূৰ্তি একেলগে হৈ গ'ল এতিয়া বেষ্ট বনাব লাগিব সকলো দিশৰ পৰা আমাৰ গাঁওখন উন্নত কিন্তু ক'বলৈ গ'লে ৰাস্তাৰ ফালৰ পৰা একদম বেকাৰ মানে চাওক ৰাস্তা কেনেকুৱা ৰাস্তা আনিব লগা হৈছে সেইটো ৰাস্তা ৰাস্তাটোহে বেকাৰ মানে বহুত বেয়া ৰাস্তাটোৰ বিষয়ে আমাৰ দিব্যাই কি ক'ব বিচাৰে ৰাইজক এই মানে ভিতৰত থৈয়ে দিম সঁচাই দেই মানে চাওক ৰাস্তাটো বহুত বেয়া মানে এতিয়া মূৰ্তিখন আনিবলৈ বহুত প্ৰব্লেম হৈছে মানুহ আহিবলৈ তোমাৰ দেই এফালে আহি আছে আমাৰ মানে আমাৰ মূৰ্তিখন মানে আমাৰ সৰস্বতী দেৱী আৰু এইপিনে দেখিছে না চাওক মানে এইটো ৰাস্তা দিছে নেকি কি চাওক মানে এই গৰা খহনীয়া এফালে ৰাস্তা বেয়া কি ক'ম আৰু আমি এখন গাঁৱৰ মানুহে আধিয় গাঁও সকলো ফালৰ পৰা আমাৰ গাঁওখন মানে বেলেগ এটা দিশ আৰু চব মানে মূৰ্তি বিসৰ্জন দিবলৈও বেলেগ এটা মানে লাগে আমাৰ আমাৰ গাঁৱৰ কাষতে আছে ব্ৰহ্মপুত্ৰ নদী আৰু ব্ৰহ্মপুত্ৰ নদী দেখিছে গৰা খহনীয়া এফালে লাগি আছে খহনীয়া এফালে আৰু সৰস্বতী পূজা চব একেবাৰে খহনীয়া একেবাৰে কিনা চব এইপিনে খহনীয়া এইটো কিনা আৰু এতিয়া বিসৰ্জন দিবলৈ আহি আহি জেগা জেগা বিচাৰি বিচাৰি মানে জেগাই জেগা কিন্তু জেগা পোৱা নাই মানে ক'বলৈ গ'লে অধিক মাছত বগলী কণা নহয় জানো তেনেকুৱা নিচিনা মানে যেনেকুৱা যেনেকুৱা খহনীয়া লাগিছে ন ৰাস্তাই বিচাৰিব নাই মানে ৰাস্তা মানে ক'ত পেলাম কি কথা মানে এনেকুৱা খহনীয়া লাগি গ'ল মানে চব গৰা গৰা নহয় জানো এই গৰা গৰাত মানে পেলাই দিব নোৱাৰিব জানো সেইকাৰণে অলপ চাই চিতি আৰু যেনে তেনে পাইছোহি এটা মানে ঘাট মানে এই ঘাটটোতে বিসৰ্জন দিয়া হ'ব আমাৰ দেৱী মাক মানে সৰস্বতী মাক আৰু এইপিনে চব মানে ৰাস্তাটো এইটো ফিল বিশাল ব্ৰহ্মপুত্ৰ পাৰত এইপিনে সৰু সৰু কণমানিহঁতক আঁতৰাই আনিব লাগিব কাৰণ সিমানেই গৰা খহনীয়া আৰু এইপিনে ৰাইজ দেখিছে না ৰাইজ সৌ পিন্ধি আহিছে মানে গাড়ী এয়া খহনী নহয় জানো সৌ পিন্ধি এনেকে কৰি এইটো খহনে চাওক অলৰেডি আমাৰ প্লেন মতে মানে সকলো কাম হ'ব মানে মূৰ্তি মূৰ্তি দুখন আছিলে নহয় জানো সেই দুখন মানে একেলগে মানে একেটা ঘাটত মানে ৰেডি কৰিবগৈ তাৰপাছত এখন এখনকৈ মানে বিসৰ্জন দিব মানে কেনেকুৱা অনুভৱ লাষ্টলৈকে এতিয়ালৈকে বঢ়িয়া ন আৰু এইপিনে এখন এখনকৈ ইয়াত দেখিছে দুখন আছে আৰু বিসৰ্জন দিব খন্তেক পাছতে ছাৰে ডিৰেকশ্যন দিবলৈ বেট চেট লৈ আছে আকৌ চাব দেই একদম আমাৰ শিক্ষক আৰু এইবিলাক দেখিছে আৰু নদীৰ পাৰত চাওক বিশাল ব্ৰহ্মপুত্ৰ পাৰত সেইটো চাইডে দেখিছে ব্ৰহ্মপুত্ৰ আৰু সেইপিনে দেখিছে মূৰ্তি আৰু দুখন আছে এখন এখনকৈ আমাৰ মানে ফাৰ্ষ্ট হৈছে আমাৰ মানে শালমৰা হাইস্কুলৰ হাইস্কুলৰ মানে আমি যোনসকল ল'ৰা ছোৱালীয়ে দিছিলোঁ মানে যোনসকল এক্স ষ্টুডেণ্ট সেইখিনি দিছিলোঁ সেইখন মানে মূৰ্তিয়ে বিশাল দিব দেখিছে আচ্ছা সোনকালে যাতে ল'ৰাটোক ছোৱালী এজনী দিয়ে আৰু এতিয়া দুইখন দেখিছে আৰু এতিয়া প্ৰাৰ্থনা কৰিব সকলোৱে একেলগে বহি আমাৰ মানে এইপিনে ৰাইজে উলি দিয়াত ব্যস্ত এইপিনে ৰাইজে দেখিছে আৰু এতিয়া বিসৰ্জন দিবলৈ ৰেডি বিসৰ্জন দিব এতিয়া চব পাছে পাছে গ'লগৈ শৰ্মা সৰস্বতী মা গ'লগৈ এয়া দেখিছে বিসৰ্জন দেখিছে আৰু
কোন মানে এপিনে যাব দি এখন ওহো গোল গোল বিকর্জন আৰু রাইজ দেখিছে আৰু আজিলে ভিডিওটো বেছি দিগল নকৰো আৰু মানে কি হল বিকর্জন দিলে আৰু যাতে সকলে যাতে যোন সকল ষ্টুডেন্ট আছে সকলে যাতে পঢ়া শুনা যাতে আৰু আগবাঢ়িছে আমাৰ দৰে গৰু নহয় ভাল হয় আৰু আজিলে ভিডিওটো ইমানতে সমাপ্ত আকৌ এটা নতুন ভিডিও লগ পোৱা আশাৰে দীপ দা এপিনে কব বাই বাই জয় বাই বাই জয় বাই বাই দিয়ক।